So hey guys, what's up everybody? মানে ভয়েসটো আহা নাই ৰাতি পৰনো চিল্লাব কানে অহান্তি লাগি আছে সো ঠিক আছে আজি ভিডিওটো আৰম্ভ কৰিলোঁ আৰু আপোনালোকে ভিডিওটো ধুনীয়াকৈ চাই যাই থাকক স্কুটিত বহিছোঁ আজি ড্ৰেছ মজাকৈ পিন্ধি আহিছোঁ এইটো বড়োৰ বিলাকৰ ট্ৰেডিশ্যনেল ৱেষ্ট কোট দেন এতিয়া গৈ আছোঁ বৰ্তমান আমি স্কুলত পলক আপোনালোকৰ লগত স্কুললৈ স্কুলত আজি MUN আছে আমাৰ এছএফএছত MUN আছে পলক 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 হেলমেট চেলমেট পিন্ধিলোঁ আহি পাই গ'লো আমি স্কুল আহি পেলাই চাওঁ কেটেন বম আছে আজি একদম মানে ট্ৰেডিশ্যনেল বিয়া পাতিব যোৱাৰ নিচিনা লাগি আছে এফালে আৰিয়ান আৰু বিয়া বিয়া বাপেক লাগি আছে কাৰ আৰিয়ান আমাৰ সেই যোনটো হলটো দেখাইছোঁ ন সেইটো আমাৰ মানে কি হ'ব অডিটৰিয়াম হল নিচিনা য'ত আমাৰ চব ফাংচনছবিলাক হয় তাতে আমাক চব ডেলিগেটছবিলাকক বহিব দিছে আজি এইটো ভিডিঅ'ত মই দেখাম এছএফএছৰ MUN বহুত MUN দেখালোঁ এবাৰ আমাৰ স্কুলৰ MUN দেখালোঁ এইফালে এটা প্ৰজেক্টাৰ সেইফালে এটা প্ৰজেক্টাৰ দেন এইটো চাইডে এটা প্ৰজেক্টাৰ আছে এইটো আপোনালোকে চাব পাৰে এইফালে প্ৰজেক্টাৰ আছে ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হৈ গৈছে আমি লাহে লাহে ৰেজিষ্ট্ৰেশ্যনবিলাক পৰি আছে আৰু অলপমান গান বজি আছে চাউণ্ডটো অলপমান কমকৈ শুনা পাব পাৰে বাকী ডেলিগেটছবিলাক পূৰা পৰি আহিয়ে গৈছে আৰু গোটেই ডেলিগেটছবিলাক আহিছে আৰু তুমিতো থাকিবাই ৰ তুমিতো থাকিবাই এই পুৰা কাম কৰি আছে আজি একদম মানে ন OC মেম্বাৰ হৈ পুৰা ফুল কাম চাও বেট চা বেট চা বেট চা ডাইৰেক্টৰ জেনেৰেল ৰিকুৱেষ্ট অল অফ ইউ টু ৰাইজ আপ এণ্ড ষ্টাৰ্ট দিস অস্পিচিয়াস ডে উইথ আ প্ৰেয়াৰ song কপিল বৰা আছে এছএমএছ এক্টৰ তেওঁ এতিয়া চিফ গেষ্ট হৈছে স্পীচ দি আছে আৰু ৰেভাৰেণ্ড ফাদাৰ জৰ্জ আমি হোম হোমে সফল একদিন জানো জানো ইমান ভালকৈ গান গাব নোৱাৰোঁ আৰু আপোনালোকে চাব পাৰিছে চাৰিও চাইডে ষ্টুডেণ্ট চাৰিও চাইডে ষ্টুডেণ্ট চ' গাইজ অপেনিং চেৰিমনি শেষ অপেনিং চেৰিমনি শেষ এইটো কেইটা দেখা পাইছে দেখা পাইছে অপেনিং চেৰিমনি শেষ এতিয়া চবে গৈ আছে মাৰমিয়াৰ হলত আৰু এতিয়া মাৰমিয়াৰ হলত আমাৰ ৰেজিষ্ট্ৰেশ্যন হোৱাই নাই ৰেজিষ্ট্ৰেশ্যন হৈ আছে লাহে লাহে মানে এজন মানে এটা এটা কমিটিকে কৰি আছে এতিয়া আৰু বেক টু মাৰমিয়াৰ হল যোনটো হলত আছে তো আজি যিহেতু আমাৰ স্কুলতে হেৰি হৈ আছে MUN হৈ আছে সেইকাৰণে বহুত এক্সাইটেড হৈ আছোঁ বকিবৰ কাৰণে দিয়া মোক বকিবৰ কাৰণে দিয়া নাই আমাৰ প্ৰথমবাৰৰ কাৰণে মই স্কুলৰ লিষ্টত উঠিবলৈ গৈ আছোঁ মানে দুই বছৰ পঢ়ি আছোঁ আজি চান্স পাইছোঁ লিষ্টত উঠিবৰ কাৰণে যোনে যোনে মোৰ ভিডিঅ' চাই গমে পায় মই MUN-ৰ ফটোগ্ৰাফি কৰোঁ চ' এবাৰৰ কমিটি এইটো IPC কমিটি তলত আজিলে আৰু এইফালে হেৰি কৰি আছে ইন্ট্ৰো দি আছে চবেই তেওঁ হ'ল এবাৰ EB মেম্বাৰ এক্সিকিউটিভ বোৰ্ড মেম্বাৰ মানে MUN-ত EB মেম্বাৰ মানে হ'ল চিম্পল ভাষাত জজ এবাৰ আমাক জজমেণ্ট তেওঁ কৰিব আৰু ইফালে ফ্ৰুটি চুটি কিবা দিল আৰু হেল্ল' আমাক মানে কমিটিখিনি গোটেই বুজাই দিলে যে আজি মানে আজি দিনটোত কি কি ফটোজ তুলিব লাগে কেইখন ফটোজ তুলিব লাগে দেন আমাক কমিটিজ এলট কৰি দিলে গোটেইকেইটা ফটোগ্ৰাফাৰক মানে গোটেইকেইটা জাৰ্ণেলিষ্টক দেন এতিয়া আমি ফটো উঠাওঁ নেকি এখন দুখন ফটো মই দেখাম লাষ্টত দেখাম মই কেনেকুৱা তুলিলোঁ আজি দিনটোত ফটো তুলিবৰ কাৰণে AIPPM মানে যোনটো পলিটিকেল পাৰ্টিছ মিটত এখানে বহুত ধুনীয়াকৈ ফটো তুলি আছোঁ আৰু এতিয়া কমিটিটো মানে খতম হৈছে ব্ৰেক লৈছে লাঞ্চৰ টাইম এতিয়া লাঞ্চ দবাগৈ আজি বলক আজি SFSৰ খানা খামগৈ আমাৰ স্কুল ছুটি হৈ গ'ল মানে আমাৰ স্কুলো হৈ আছিলে দেন স্কুল ছুটি দিলে আৰু খাই ল'লোঁ দেন এতিয়া আৰু কমিটিত যাব লাগিব আমাৰ মানে ফটো চটো তোলা হৈ গ'ল যোনখিনি ফটো তুলিব দিছে চাপ'জ 13 ফটোজ দিব দিছে ন সেই 13 ফটোক মই তুলি ল'লোঁ আৰু এতিয়া বৰ্তমান গৈ আছোঁ IPC কমিটিত ওপৰত লিফ্ট উঠি যাম কমিটিত আহি পাই গ'লোঁ আমাৰ কমিটি শেষ আজিৰ দিনটোৰ কাৰণে এতিয়া গৈ আছোঁ এতিয়া ঘৰত গৈ আছোঁ আৰু
ডেলিগেট হোৱা নাই মই খেলিছোঁ কি খেলা নাই মানে এই অলপমান কি মই বুজি পোৱা নাই এক্সিকিউটিভ বোৰ্ড মেম্বাৰ এক্সিকিউটিভ বোৰ্ড মেম্বাৰ সি পালেগৈ ল'ৰাই এ আই পি পি এমত পলিটিকেল পাৰ্টিছত ঠিক আছে আৰে আজিতো সম্পূৰ্ণ হ'ল আৰু দুদিন আছে দুদিন চাই যায় আৰু আমি ওলাই দি থাকোঁ এতিয়া স্কুলৰ পৰা আৰু লগ পাম কালি আৰু পৰহি এটা নতুন দৃশ্যলৈ আৰু ইফালে চুবাম বাই বাই আজিকালি এতিয়া কালি আৰু পৰহিৰ কাৰণে দেখাই থাকিম বাই বাই স্কুল।